কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগ্ৰাতলি বনাঞ্চলৰ দ্বিতীয়টো বানৰ কবলত। প্ৰথমে হোৱা বানত বনাঞ্চলৰ 34টা পনশিবিৰ সকলোখিনি বানৰ কবলৰ পৰা মুক্ত হোৱাৰ পাছত পুনৰ বৰ্তমান 22টা পনশিবিৰ জলমগ্ন হৈ পৰিছে। বানৰ এই জটিল সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্যতম সাৰথি হৈ পৰিছে অক্ষয়ৰথ। 2019 বৰ্ষৰ কাজিৰঙাৰ প্ৰলয়ংকাৰী বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ 1 কোটি টকা অনুদান আগবঢ়াইছিল বলিউডৰ তাৰকা অক্ষয় কুমাৰে, যি টকাৰে নিৰ্মাণ হৈছিল এখন বিশেষ যন্ত্ৰচালিত নাও। অক্ষয়ৰথ নামেৰে নামাকৰণ কৰা নাওখন প্ৰকৃতাৰ্থত এটা নৌকা পনশিবিৰ। নাওখনত আছে থকা খোৱাৰ সকলো সুবিধা। বছৰৰ প্ৰতিটো দিনতে ব্ৰহ্মপুত্ৰৰ মাজত নাওখনত থাকি কৰ্তব্য সম্পাদন কৰে 3জন বনকৰ্মী। বানৰ সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ একমাত্ৰ সাৰথি হৈ পৰিছে অক্ষয়ৰথ, কিয়নো এই সময়ছোৱাত উদ্যানখনত বাহন চলাচলৰ উপযোগী নহয় পথসমূহ। বন বিভাগৰ লগতে বিভিন্ন সময়ত ৰাইজৰ উদ্ধাৰ কাৰ্যতো সহযোগিতা আগবঢ়াইছে অক্ষয়ৰথে। বনাঞ্চলখনৰ সকলো ফালৰ পৰা এতিয়া মানে সম্পূৰ্ণ ফ্লাড হৈ যোৱাৰ পাছত এতিয়া যিকেইটা আমাৰ হাইলেণ্ড আছে সেই হাইলেণ্ডকেইটাত যিখিনি আমাৰ বনৰীয়া জীৱ জন্তু আছে সেইখিনি সুৰক্ষিত হৈ আছে। কিছুমান দুই এটা সৰু শহাপহু পোৱালি স্বাভাৱিকভাৱে অলপমান বানপানীত ক্ষতিগ্ৰস্ত হৈছে। আৰু আমাৰ ইয়াত যিখন বলিউড তাৰকা অক্ষয়ে দিছিলে, তেখেতে দিয়া অক্ষয়ৰথ নামৰ যিখন আমাৰ ফেৰী সেইখনৰ দ্বাৰা আমি বহুত উপকৃত হৈছোঁ। আমাৰ এই আমাৰ কাজিৰঙা এইটো পাৰ্ট আৰু ইফালে হ'ল বিশ্বনাথ ঘাট, বিশ্বনাথৰ আৰু যিবিলাক এতিয়া আমাৰ বানপানীৰ সময়ত যিমানবিলাক কেম্প সম্পূৰ্ণ ডুবি গৈছিলে সেইখনৰ সহায়তে আমাৰ যিসকল কৰ্মচাৰী আছিলে আমাৰ কৰ্মচাৰীবিলাকক ইটো কেম্পৰ পৰা সিটো কেম্পলৈ নিয়া বা আমাৰ ইয়াৰ পৰা ৰেচন পাতি নিয়া সকলো কাম সেইখনৰ পৰাই আমি বহুত মানে লাভান্বিত হৈছোঁ। সেইখনত বৰ্তমান 3জন মানুহ আছে, সকলো ফালৰ পৰা থকা মেলা খোৱা বোৱা মানে তেখেতলোকে সম্পূৰ্ণ 24 ঘণ্টাই ব্ৰহ্মপুত্ৰত সম্পূৰ্ণ নিৰীক্ষণ কৰি থাকে।